আপুনি চাই আছে পুৱাৰ শিৰোনাম। 2021 চনৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ লক্ষ্য 100খন আসন। ইতিমধ্যে আমি এই সন্দৰ্ভত পোনপটীয়া সম্প্ৰচাৰত সবিশেষ তথ্য আপোনালোকক জনাইছো। লগতে যিহেতু বিভিন্নজনে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, এইবাৰ আমি লাইভত যাব বিচাৰিছো আমাৰ সতীৰ্থ সাংবাদিক সঞ্জীৱ লাহনৰ কাষলৈ। লক্ষীমপুৰত তেওঁ বৰ্তমান উপস্থিত আছে। সঞ্জীৱ লাহন, লক্ষীমপুৰ বিজেপিৰ তৰফৰ পৰা এই ক্ষেত্ৰত কেনেধৰণে আগভাগ লোৱা হৈছে? মিছন 100 ফুলফিল কৰাৰ ক্ষেত্ৰত, এই লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত লক্ষীমপুৰ বিজেপিয়ে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিব? হয় প্ৰাঞ্জল, মই পুনে পুনে জানিবলৈ যাম লক্ষীমপুৰ বিজেপি কৰ্মীসকলৰ পৰা। মোৰ লগত উপস্থিত আছে লক্ষীমপুৰ বিজেপিৰ স্পক পাৰ্চন ডক্টৰ নৃপেন বৰা উপস্থিত আছে আৰু তেওঁ ৰাজনৈতিক বিশ্লেষক। কিন্তু তাৰ পূৰ্বে প্ৰাঞ্জল এটা কথা লক্ষ্য কৰিব লাগিব, যিটো সময় নেকি নিৰ্বাচনৰ ফলাফলক লৈ বিৰোধী, আমি কংগ্ৰেছকে যদি বিৰোধী বুলি ভাবোঁ তেতিয়াহ'লে তেওঁলোক এতিয়া হামিয়াই তেওঁলোকে এতিয়া তেওঁলোকৰ যি ভাগৰ সেয়া পোলাই শেষ হোৱা নাই। কিন্তু তাৰ বিপৰীতে বিজেপিয়ে অংক কৰি ইতিমধ্যে শেষ কৰিলে যে 2021 চনত তেওঁলোকে 126খন আসনৰে 100খনতকৈ অধিক দখল কৰিব, তাৰ অংক কৰি ইতিমধ্যে শেষ কৰিলে। ইয়াৰ পৰা প্ৰমাণ হয় যে কিমান পদ্ধতিগতভাৱে বিজেপি দলটোৱে তেওঁলোকৰ নিৰ্বাচনী কাম কাজসমূহ আগুৱাই গৈছে। মই জানিবলৈ যাম, মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথম কি ক'ব যে ইতিমধ্যে এতিয়া 18 মাহ এতিয়াও বাকী আছে নিৰ্বাচনলৈ, বিধানসভা নিৰ্বাচনলৈ। এতিয়াই আপোনালোকে নিশ্চিত কৰি ল'লে যে 126খনৰ আসনৰে 100খন মিছন 100 বুলি আপোনালোকে এতিয়াই নিশ্চিত কৰি ল'লে, কেনেকৈ কৰিছে প্ৰকৃততে আপোনালোকৰ যি নীতি হ'ব, কেনেকুৱা নীতি হ'ব, ৰণনীতি? আচলতে আমাৰ দলৰ যিসকল ৰাজ্যিক নেতৃত্ব আছে, আমাৰ মন্ত্ৰী পৰিষদ আছে, আৰু বিশেষকৈ আমাৰ নেডাৰ আহ্বায়ক তথা জ্যেষ্ঠ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইবাৰ নিৰ্বাচনটোত গোটেই সমগ্ৰ অসমতে যিধৰণে তেখেতে ঘূৰা পকা কৰিলে, ৰাইজৰ লগত মত বিনিময় কৰিলে, বিভিন্ন সংস্থা সংগঠনৰ লগত কথা বতৰা পাতি চাইছে, তাৰ ফলস্বৰূপে আমি ৰিজাল্টত যিটো পালোঁ তাৰ ভিত্তিতে হয়তো তেখেতে কৈছে যে 2021 চনত যে 126খনৰ ভিতৰত আমি 100ৰো অধিক পাবলৈ সক্ষম হ'ম। তাতোতকৈ ডাঙৰ কথা, আজি কিছুদিন আগৰ পৰা আপোনালোকে লক্ষ্য কৰক, প্ৰত্যেকটো নিৰ্বাচনত, কি আপুনি ঠেঙালকচাই নিৰ্বাচনে কওক, কি আপুনি MSC ইলেকশ্যনৰ কথাই কওক, বা যিখিনি পঞ্চায়তৰ কথাই কওক, প্ৰত্যেকটো নিৰ্বাচনতে, এইবাৰ আমাৰ জেনেৰেল ইলেকশ্যন, এই গোটেইকেইটা নিৰ্বাচনতে চাওকচোন, ৰাইজৰ এটা অভূতপূৰ্ব সঁহাৰি এবাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আহিছে। কিন্তু লক্ষীমপুৰৰ প্ৰেক্ষাপটত অলপ বেলেগ, মই আপোনাক এতিয়াও ক'ব বিচাৰোঁ যে আপোনালোকৰ যিজন নেকি উৎপল দত্ত, এতিয়া বৰ্তমানৰ বিধায়ক, আপোনালোকৰ মিত্ৰ দলৰ বিধায়ক, এইটো মানি লৈছোঁ, কিন্তু নিৰ্বাচনৰ সময়ত দেখা পোৱা যায় লক্ষীমপুৰৰ যি আকাশ, নিৰ্বাচনী আকাশ পদে পদে চেঞ্জ হৈ থাকে, সময়ে সময়ে বদলি হৈ থাকে। কি এইবাৰ বিশেষভাৱে কিবা কি পদক্ষেপ গ্ৰহণ কৰিব? লক্ষীমপুৰ আসনখন বিজেপি হাতত থাকিব নাই, মিত্ৰজোঁটৰ পাৰ্টি দল কাৰোবাৰ কোনোবা এটা দলৰ হাতলৈ যাব? আচলতে এতিয়া মিত্ৰজোঁটৰ হাতত থাকিবনে বা কি হ'ব কি নহ'ব সেইটো এটা সময়ে ক'ব, আৰু সেইটো আমাৰ ৰাজ্যিক বিষয়বীয়াসকল আছে, ৰাজ্যিক সভাপতি আছে, ৰাজ্যিক মুখপাত্ৰসকল আছে, তেখেতসকলে ক'ব জানিব বিশেষকৈ। কিন্তু আপুনি যিহেতু আমাৰ পৰা জানিব বিচাৰিছে, আমাৰ ইয়াত ৰাজনৈতিক বস্তুটোতোৱেই এনেকুৱা যে তাৰ পথ পৰিৱৰ্তনটো সঘনে সলনি হয়, গতিকে সময় আহকচোন, সময়ত কেনেধৰণে কি সলনি আহে সেইটো সময়তে দেখা যাব। আমাৰ ৰাজ্যিক নেতৃত্ব আছে, তেওঁলোকে চালি জাৰি চাই কিবা এটা নিশ্চয় সিদ্ধান্ত ল'ব যে এলায়েন্স থাকিলে ভাল হ'ব নে নাথাকিলে ভাল হ'ব, যে কি কৰিলে ভাল হ'ব, ৰাজ্যিক নেতৃত্ব সিদ্ধান্ত ল'ব আৰু তেওঁলোকৰ সিদ্ধান্তটো আমি মানি ল'বই লাগিব। আৰু এটা কথা লক্ষ্য কৰিছোঁ, যদিও বা আপোনালোকে সহযোগী কেইবাটাও দলৰ সৈতে নিৰ্বাচনত অৱতীৰ্ণ হ'ব, লক্ষীমপুৰত হওক বা বিভিন্ন সমষ্টিতে হওক, আপোনালোকে ওপৰৰ পৰা তললৈকে খুব ধুনীয়াকৈ এটা পদ্ধতিগতভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ কাৰণে কৰ্মী সৃষ্টি কৰিছে পৰ্যায়ক্ৰমে, লক্ষীমপুৰত তেনেকুৱা হৈছে নে নাই, নে আপোনালোকে মিত্ৰ দলৰ যি অগপ সেই অগপ দলৰ ওপৰত নিৰ্ভৰ কৰি আছে? নাই, আমাৰ কেৱল আমি নিৰ্বাচন বুলিয়েই নহয়, আমাৰ যিহেতু সাংগঠনিক বিধি ব্যৱস্থা আছে, নিৰ্বাচন যেতিয়া নিৰ্বাচন অহা বস্তু আহি থাকিব, ইটোৰ পিছত সিটো নিৰ্বাচন আহি থাকিব, কিন্তু আমাৰ যিটো সাংগঠনিক বিধি ব্যৱস্থা, আমি সাংগঠনিক বিধি ব্যৱস্থাটো আমাৰ সময় অনুযায়ী আমাৰ ৰাজ্যিক নেতৃত্বই সিদ্ধান্ত দিয়ে, আৰু কিছুমান আমাৰ নিজাববীয়াকৈ আমি য'ত দুৰ্বল দেখোঁ লগালগ আমি বুথ পৰ্যায়লৈকে আমি আমাৰ সাংগঠনিক ব্যৱস্থাবিলাক সুন্দৰকৈ ৰাখোঁ। ইয়াত আচলতে অগপ দলৰ লগত প্ৰত্যেকটো বিষয় এওঁলোকে বিশ্লেষণ কৰে সেইটোৱে ক'ব বিচাৰিছে, যাৰ বাবে এইবাৰ আমি লোকসভা নিৰ্বাচনতো এওঁলোকৰ অতি সুন্দৰ ফলাফল দেখিবলৈ পালোঁ। ধন্যবাদ জনাইছোঁ সঞ্জীৱ লাহন। আৰু লোকসভাত অভূতপূৰ্ব ফলাফলৰ পিছতে এতিয়া বিধানসভাক লৈ তৎপৰতা বিজেপিৰ। 6 লাখ পৃষ্ঠাপ্ৰবক নিযুক্তিৰ ঘোষণা, কেইদিনমান পূৰ্বে 2021ৰ বাবে 100খন আসনৰ লক্ষ্য স্থিৰ কৰি লোৱা বুলি ঘোষণা কৰিছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু হিমন্ত বিশ্ব শৰ্মাৰ সুৰতেই সুৰ মিলাই এইবাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসেও ক'লে 2021ত 90খন আসন দখল কৰাৰ লক্ষ্য স্থিৰ কৰিছে ৰাজ্যিক বিজেপিয়ে, আৰু মিত্ৰজোঁটৰ সৈতে লগ লাগি তেওঁলোকৰ সেই লক্ষ্য হ'ব 100। ইয়াৰ বাবে বিজেপিয়ে নিযুক্তি দিব 6 লাখ পৃষ্ঠাপ্ৰমুখক।
আৰু পুৱাৰ শিৰোনামত আন এক শিৰোনামত থকা বিষয় বিশ্বনাথৰ ডিৰিং চাহ বাগিচাত উত্তেজনা এজন চাহ শ্ৰমিকৰ মৃত্যুক লৈ এই পৰিস্থিতিৰ সৃষ্টি হ'ল ক্ষুব্ধ হৈ পৰে বাগিচাৰ আন চাহ শ্ৰমিকসকল বাগিচাৰ চিকিৎসালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে তেওঁলোকে চিকিৎসাৰ অভাৱত শ্ৰমিকজনৰ মৃত্যুৰ অভিযোগ উত্থাপন হৈছে বিশ্বনাথৰ ডিৰিং চাহ বাগিচাৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো এনেধৰণেই চৰম উত্তেজনাই বিৰাজ কৰিছে তাত এজন চাহ শ্ৰমিকৰ মৃত্যুক লৈ এই অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে ক্ষুব্ধ হৈ পৰিছে বাগিচাৰ আন চাহ শ্ৰমিকসকল বাগিচাৰ চিকিৎসালয় ঘেৰাও কৰি তেওঁলোকৰ এই প্ৰতিবাদী কাৰ্যসূচী হতাহতে লিপ্ত হৈছে তেওঁলোক আৰু চিকিৎসাৰ অভাৱত শ্ৰমিকজনৰ মৃত্যুৰ অভিযোগ আনি এই লোকসকলে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি অধিক খবৰৰ বাবে বৰ্তমান আমাৰ সতীৰ্থ সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে যোগাযোগ স্থাপন কৰিছো তুষাৰ এই মুহূৰ্তত পৰিস্থিতি কেনেকুৱা আচলতে বিশ্বনাথৰ ডিৰিং চাহ বাগিচাৰ ৰাজেন ৰাউতীয়া নামৰ এজন শ্ৰমিকৰ উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে মৃত্যু হৈছে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে আজি পুৱাৰে পৰা ডিৰিং চাহ বাগিচাত এক উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত আমি ডিৰিং চাহ বাগিচাত আছোঁ কেমেৰা পাৰ্চন তপনে এই দৃশ্য দেখুৱাই আছে ডিৰিং চাহ বাগিচাৰ যি চিকিৎসালয় সেই চিকিৎসালয় সন্মুখৰ এয়া পৰিৱেশ এয়া দেখিবলৈ পোৱা গৈছে এই যি চিকিৎসালয় সেই চিকিৎসালয়খন ঘেৰাও কৰিছে যিসকল ইয়াৰ শ্ৰমিক আছে শ্ৰমিকসকলে এই চিকিৎসালয়খন ঘেৰাও কৰিছে আৰু ৰাজেন ৰাউতীয়া নামৰ এগৰাকী শ্ৰমিক তেওঁ উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে দেখিবলৈ পোৱা গ'ল তেওঁৰ মৃত্যু হৈছে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে যে ইয়াৰ পিছতে এনেদৰে এই চাহ বাগিচাখনৰ যি অকল শ্ৰমিক আছে আজি শ্ৰমিকে কাম বন্ধ কৰিছে আৰু কাম বন্ধ কৰি আহি এনেদৰে এই যি বাগিচাৰ যি চিকিৎসালয় আছে চিকিৎসালয় ঘেৰাও কৰিছে আৰু যি গৰাকী ব্যক্তিৰ মৃত্যু হৈছে তেওঁৰ উপযুক্ত ক্ষতিপূৰণকে আদি কৰি চিকিৎসা কৰ্মীৰ যি গাফিলতি সেই গাফিলতিৰ বিৰুদ্ধে তেওঁলোকে এয়া প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ইয়াৰ পিছতে এয়া দেখিবলৈ পোৱা গৈছে বাগিচা কি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষক এয়া ঘেৰাও কৰি জবাবদিহি কৰিছে বুলি ক'ব লাগিব আৰু এনেদৰে এতিয়া পুৱাৰে পৰা উত্তপ্ত হৈ পৰিছে যি বিশ্বনাথৰ ডিৰিং চাহ বাগিচা এই ডিৰিং চাহ বাগিচা বৰ্তমান উত্তপ্ত হৈ পৰিছে মই আপোনাৰ কাষলৈ আহিছোঁ কি কি হৈছিল আচলতে ঘটনাটো কি হৈছিল যোৱাকালি ল'ৰাজনে বেমাৰ হ'ল বেমাৰ হোৱাৰ পিছত ঘৰৰ মানুহে মেডিকেলত আনিলে মেডিকেলত অনাৰ পিছত তেওঁক ট্ৰিটমেণ্ট কৰিবৰ কাৰণে এটাও ঔষধ নাই ঔষধ নথকাৰ কাৰণে আমাৰ ডিৰিং চাহ বাগিচাৰ মেডিকেলৰ যিজন কম্পাউণ্ডৰ তেওঁ ঢলি পঠাই দিলে ঢলিৰ পৰা তেওঁক চাৰিআলি চিভিল পঠাই দিলে চাৰিআলি চিভিলৰ পৰা তেজপুৰ টি এম চি যেতিয়া পঠাবলৈ গ'ল তেতিয়া টি এম চি লৈ যাবৰ কাৰণে পইচা লাগে সেই পইচাটো যোগাৰ কৰোঁতে কৰোঁতে গোটেই দিনটো গুচি গ'ল তাৰপিছত বেমাৰীজন ঢুকাল উপযুক্ত চিকিৎসা নাপালে ৰাইজৰ কি দাবী আমাৰ ৰাইজৰ দাবী হ'ল কি আমাক মেডিকেলখন উপযুক্ত চিকিৎসা কৰ্তৃপক্ষই প্ৰদান কৰিব লাগে আৰু বাগানৰ নানা ধৰণৰ সমস্যা আছে সেই সকলো সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে আজি আমি ৰাইজে বাগান বন্ধ কৰি পেলাই মেডিকেলত উপস্থিত হৈছোঁ মই নিশ্চিতভাৱে বাগিচা বন্ধ কৰা হৈছে আৰু বাগিচা বন্ধ কৰি এনেদৰে যিখন চিকিৎসালয় আছে ডিৰিং চাহ বাগিচাৰ যিখন চিকিৎসালয় আছে সেই চিকিৎসালয় ইতিমধ্যে ঘেৰাও কৰিছে শ্ৰমিকে আৰু ঘেৰাও কৰি ইয়াত দেখিবলৈ পোৱা গৈছে যি বাগিচা কৰ্তৃপক্ষক ইয়াত জবাবদিহি কৰা হৈছে ইয়াৰ যিসকল বাগিচাৰ যি মেনেজাৰ আছে পৰিচালক সেই পৰিচালকো আহি ইতিমধ্যে ইয়াত উপস্থিত হৈছে লগতে যিসকল চিকিৎসা কৰ্মী আছে সকলো আহি ইয়াত উপস্থিত হৈছে উপস্থিত হৈ দেখিবলৈ পোৱা গৈছে যিসকল শ্ৰমিকসকলক শান্ত কৰাৰ চেষ্টা চলাইছে যদিও ইয়াত দেখিবলৈ পোৱা গ'ল যে বৰ্তমানো এক উত্তেজনাপূৰ্ণ পৰিৱেশ ইয়াত আছে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে এনেদৰে এতিয়া এই যিখন বাগিচা এই বাগিচাৰ যি শ্ৰমিক সেই শ্ৰমিকে দেখিবলৈ পোৱা গৈছে এনেদৰে বাগিচাৰ চিকিৎসালয়ৰ যিখন মূল গেট সেই গেট বন্ধ কৰি দিয়া হৈছে আৰু শ্ৰমিকক ভিতৰত সোমাবলৈ দিয়া হোৱা নাই আৰু এক উত্তেজনাপূৰ্ণ পৰিৱেশ বুলি ক'ব লাগিব আৰু এনেদৰে এতিয়া যি ডিৰিং চাহ বাগিচাৰ ৰাজেন ৰাউতীয়াৰ নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে আৰু মৃত্যুৰ পিছতে দেখিবলৈ পোৱা গৈছে এনেদৰে উত্তপ্ত হৈ পৰিছে ডিৰিং চাহ বাগিচা আৰু সকলো শ্ৰমিকে আজি কাম বন্ধ কৰি পেলাই দেখিবলৈ পোৱা গৈছে এনেদৰে বাগিচাৰ যি চিকিৎসালয় আছে সেই চিকিৎসালয়খন ঘেৰাও কৰি ইয়াত বাগিচা কৰ্তৃপক্ষক জবাবদিহি কৰিছে আৰু ক'ব লাগিব যে পূৰ্বেও ইয়াত এনে বহু ঘটনা সংঘটিত হৈছে আৰু কেইবাজনো শ্ৰমিকে ইতিমধ্যে মৃত্যুবৰণ কৰিছে ইয়াত চিকিৎসালয়ত কোনো ঔষধ বা কোনো ধৰণৰ যাৱতীয় যিসমূহ ব্যৱস্থা থাকিব লাগে সেই ব্যৱস্থাসমূহ নাই আৰু নথকাৰ বাবে দেখিবলৈ পোৱা গৈছে এনেদৰে এই যি ৰাজেন ৰাউতীয়াৰ মৃত্যু হৈছে আৰু এতিয়া ইয়াৰ পিছতে ইয়াত দেখিবলৈ পোৱা গৈছে উত্তপ্ত হৈ পৰিছে ডিৰিং চাহ বাগিচা আৰু ক'ব লাগিব যে ইয়াত শ্ৰমিকসকলে যি বাগিচাৰ চিকিৎসালয় আছে এই চিকিৎসালয়
ঘেরা কৰিছে আৰু যি অকল বাগিচা কৰ্তৃপক্ষ আছে অকলকে জবাবদিহি কৰিছে কি বিচাৰিছে আপোনালোকে কি বিচাৰে আমি ন্যায় বিচাৰ কৰিব বিচাৰি আছো কাৰণ আমাৰ যুৱক যুৱকালি ডেট হৈছে আজিলৈকে কোনো আমি একো পোৱা নাই সেইটোৰ কাৰণে ইমিডিয়েট আমাক ইয়াত বিচাৰ কৰি দিব লাগিব নহ'লে আমি কোনো সিদ্ধান্ত নহ'লে যিমান দিনলৈকে থাকি বিমান দোকানটো ষ্টক কৰি ৰাখি থৈ দিম মোৰ কথা ইমানেই কথা আছে আমি আগৰ দিনত কেতলা পৰা কৰি আছো কেতলা ট্ৰিটমেণ্ট হ'ব লাগে কিন্তু আমি কোটি টকা সিহঁতক দিছোঁ আজিলৈকে আমাক ট্ৰিটমেণ্ট কৰিছে চিভিলত চিভিলত কোনো পইচা আমি ট্ৰিটমেণ্ট আমি ল'ব নিবিচাৰোঁ সেইটোৰ কাৰণে আমি কৈছোঁ ইমিডিয়েট কৈছোঁ যে কোম্পানীক আমাক ভাল ট্ৰিটমেণ্ট দিব লাগিব নহ'লে আমি ইয়াতকৈ ডাঙৰ আন্দোলন কৰিব কাৰণে আমি ৰাজ্য হৈ আছোঁ নিশ্চিতভাৱে দেখিবলৈ পোৱা হৈছে শ্ৰমিকসকল বৰ্তমান ক্ষোভিত হৈ পৰিছে আৰু কাৰণ ৰাজেন ৰাউতীয়াৰ যিগৰাকী ব্যক্তি মৃত্যু হৈছে তেওঁ উপযুক্ত তেওঁ চিকিৎসা লাভ নকৰিলে তাৰ বাবে সকলো ক্ষোভিত আৰু পূৰ্বেও ইয়াত কেইবাজনো শ্ৰমিকৰ উপযুক্ত চিকিৎসা লাভ নকৰাৰ বাবে মৃত্যু হৈছে আৰু সেইবাবে এতিয়া দেখিবলৈ পোৱা গৈছে আজি এনেদৰে এই সকল শ্ৰমিকে আজি বাগিচাৰ কাম বন্ধ ৰাখিছে আৰু বন্ধ ৰাখি দেখিবলৈ পোৱা গৈছে এনেদৰে তেওঁলোকে যি বাগিচাৰ যি চিকিৎসালয় সেই চিকিৎসালয় ঘেৰা কৰিছে আৰু ইতিমধ্যে ইয়াত এক উত্তেজনাপূৰ্ণ এক পৰিৱেশ বৰ্তমান বিৰাজ কৰি আছে ইয়াত চিকিৎসালয় কৰ্তৃপক্ষক ইয়াক জবাবদিহি কৰাইছে তেওঁলোকক ঘেৰাও কৰি ৰখা হৈছে আৰু বাগিচাৰ যি কাম কাজ সেই কাম কাজ বন্ধ কৰি ৰখা হৈছে সকলোৰে দাবী ইয়াৰ যি চিকিৎসালয়ৰ ওপৰত যিসমূহ আন্তঃগাঁথনি বা যিসমূহ সাধাৰণ যিসমূহ ন্যূনতম সুবিধা ৰাইজে পাব লাগে শ্ৰমিকে পাব লাগে সেইসমূহ ইয়াত ব্যৱস্থা কৰিব লাগে কাৰণ উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে ৰাজেন ৰাউতীয়া ইতিমধ্যে মৃত্যু হৈছে আৰু ইয়াৰ পিছতে এতিয়া দিৰিং চাহবাগিচাৰ যি উত্তেজন তুষাৰ আপুনি লাইনত থাকিব আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিম কিন্তু এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ এয়া আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱালোঁ দিৰিং চাহ বাগিচা উত্তাল হৈ পৰিছে নিৰাপত্তা কোড বৃহস্পতিবাৰৰ নিশা বিলাসীপাৰা শিক্ষা খণ্ডৰ অন্তৰ্গত 1034 নম্বৰ ভেৰভেৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰূপে কৰ্মৰত মমতা কুমাৰী গুপ্তা নামৰ তেজ শিক্ষয়িত্ৰী এগৰাকীয়ে চিপ লোৱা অৱস্থাত উদ্ধাৰ হোৱাৰ ঘটনাৰ বৰ্তমানেও অব্যাহত আছে প্ৰতিক্ৰিয়া এই ঘটনাৰ তদন্ত চলাই আৰক্ষীয়ে ইতিমধ্যে শ্বাহ আলম আহমেদ নামৰ বিবাহিত ব্যক্তি এজনক গ্ৰেপ্তাৰ কৰিছে জ্যোতিময় আমাৰ সৈতে লাইভত আছে অধিক তথ্য জনাব জ্যোতিময় পৰা এটা বস্তু কৈ আহিছোঁ আমি বিভিন্ন সময়ত চৰকাৰী ঘোষণাও আছিল যে চৰাঞ্চলত বা গ্ৰামাঞ্চলৰ ভিতৰত যিসমূহ মহিলা শিক্ষক কাম কৰি আছে টেট শিক্ষয়িত্ৰী হিচাপে বিভিন্ন ঠাইৰ পৰা উজনি অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়াত আহিছে তেওঁলোকক ইয়াৰ পৰা আচলতে তেওঁলোকক বদলি কৰিব লাগে তেওঁলোকেও আবেদন জনাই আছে আৰু চৰকাৰেও ঘোষণা কৰিছিল কিন্তু চৰকাৰে সেই ঘোষণা কিন্তু আচলতে ফাইলতে সীমাবদ্ধ হৈ থাকিলে সেয়াই বৰ্তমানে প্ৰশ্ন কাৰণ দেখা গৈছে বিলাসীপাৰা এই ঘটনাৰ পিছৰ পৰাই মমতা কুমাৰী নামৰ মহিলা টেট শিক্ষয়িত্ৰীগৰাকী পুনৰ আত্মহত্যা কৰা ঘটনাৰ পিছৰ পৰাই পুনৰ কিন্তু সেই কথা চৰ্চালৈ আহিছে কাৰণ দীৰ্ঘদিনৰ পৰা এটা কথা কাৰণ এয়া নতুন ঘটনা মূলতে নিৰাপত্তাক লৈ প্ৰশ্ন উত্থাপন হৈছে ধন্যবাদ জনাইছোঁ জ্যোতিময় চক্ৰৱৰ্তী সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ কিন্তু অধিক বাতৰিৰ বাবে লগন কৰক www.assam.news18.com